নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ? সকলোৱে নিশ্চয় ভাল। তোমালোক চাইছো তোমালোকৰ মৰমৰ ইউটিউব চেনেল মিউজিক ছুপাৰষ্টাৰ, আৰু মই মইদুল তোমালোক পুনৰ স্বাগতম জনাইছোঁ এটা নতুন ব্লগ ভিডিঅ'ৰ সৈতে। আৰু আজি যাম মই আৰু মোৰ ফ্ৰেণ্ড এজন আছে মইদুল, আমি দুয়োজন চাইকেলখন লৈ যাম, এখন ঠাইলৈ ঘূৰিবলৈ যাম। আৰু তোমালোকে চাগে চাইছিলে মোৰ আগৰ ব্লগটো, যিটো ব্লগ আছিল আই লাভ ইউ ৰঙীয়া পাৰ্ট 1-2 চাইছিলে। আৰু আজি পাৰ্ট 2 বনাবলৈ গৈ আছোঁ, মোৰ লগত এজন ফ্ৰেণ্ড আছে, আমি দুয়োজনে যাম তালৈ। আৰু আজি ভিডিঅ'টো বহুতেই বেছি ইণ্টাৰেষ্টিং হৈ গৈছে, ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিবা, ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাইবা। আৰু ভিডিঅ'টো যদি তোমালোকক ভাল লাগে এটা লাইক কৰি দিবা, আৰু ভিডিঅ'টো যিমান পাৰি সিমান শ্বেয়াৰ কৰিবা, আৰু যদি নতুন ফ্ৰেণ্ড চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা, বেল আইকনটো দবাই অপশ্যন ছিলেক্ট কৰি ল'বা, তেতিয়া মোৰ নতুন ভিডিঅ' ন'টিফিকেশ্যন মানে সকলোকে আগত পাবা। বলক তেনে দেৰি নকৰি আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ, লেটছ গো। ফাইনেলি আমি দুয়োজনে যাম চাইকেল লৈ। দেখিবলৈ পাইছে আমি চাইকেল চলাই গৈ আছোঁ সেই ঠাইখনলৈকে, গৈ তোমালোক দেখিবলৈ চেষ্টা কৰিম আৰু তাত কিছুমান আমাৰ ফটো শ্বট চট কিবা কিবা হ'ব। চাই থাকিবা ভিডিঅ'টো, খুবেই বহুতেই বেছি ইণ্টাৰেষ্টিং হ'ব। ফাইনেলি আমি এনেকৈ আহিলোঁ পাৰ্কখনৰ ভিতৰলৈকে, আৰু এইখনে হৈছে ৰঙীয়া লাভ ইউ পাৰ্কখন দেখিবলৈ পাইছে তোমালোকে। এইখনে হৈছে ৰঙীয়া আলিভ ইউ পাৰ্কখন। আহিছিলোঁ প্ৰথম পাৰ্টটো সকলোৱে চাইছোঁ, আৰু আজি ছেকেণ্ড পাৰ্ট লৈ তোমালোকৰ ওচৰত উপস্থিত হৈছোঁ মই। আৰু দেখুৱাবলৈ চেষ্টা কৰিম, কেইদিন চাগে বেছি ভাল নহ'ল, আজি গোটেইখিনি তোমালোকক দেখুৱাবলৈ চেষ্টা কৰিম। বহুতেই বেছি ইণ্টাৰেষ্টিং হৈ গৈছে ব্লগটো, ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাবা, বহুত বেছি ইণ্টাৰেষ্টিং। আৰু এতিয়া আমি কেইটামান ফটো শ্বট টটো শ্বট কিবা কিবি পাৰিলে ল'বলৈ চেষ্টা কৰিম, চাই থাকিবা ভিডিঅ'টো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে। আৰু আজি আহিলো যে দেখিবলৈ পাইছে চাওক নাই, পানীবোৰ গোটেই চেঞ্জ কৰিলে। সিদিনাখন আহিছিলো যে কেতিয়া পানীবোৰ দেখিলো একেবাৰে ঘোলা ঘোলা গৈছিলে, আজি গোটেই চেঞ্জ কৰি দিলে, ভাল লাগিলে। আৰু কি দেখুৱাম তোমালোকক, দেখুৱাইছোঁ আৰু তথাপিতো দেখুৱাম আৰু যিমান ফটো শ্বুট লৈ লওঁ, কাৰণ সিদিনাখনে অহাতে ফটো শ্বুট লোৱা নাছিলো। চাওক নাই এইফালে এনেকুৱা পানী দিয়ে ধুই আছে, এনেকুৱা পানী দিছে, ইয়াত পানী দিছে, আৰু এইবাৰ যাব এনেকৈ গোটেই পানী চেঞ্জ কৰিব। Raise your voice and raise